আজি আমি রাখত আইছো গেট পাইছো আহি চাওক এই গেটখন নলবাৰী গণেশ মন্দিৰৰ পৰা আছে যিহেতুকে গণেশ মন্দিৰৰ পৰাই ৰাস আৰম্ভ হয় সেয়েহে আপোনালোকে গণেশ মন্দিৰলৈ আহিলে গণেশ মন্দিৰতে গাড়ীবোৰ পাৰ্ক কৰি আগলৈ যাব লাগিব গণেশ মন্দিৰৰ পৰা কিছু আগুৱাই যোৱাৰ লগে লগে আপোনালোকে প্ৰথমতে মীনা বজাৰ পাব তাত টুইন টাৱাৰ দুটা বনোৱা হৈছে আৰু লগতে চকা জুলনা আদি সকলোবোৰ সেই ঠাইতেই আছে তাৰ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব তোকে যে আমি মীনা বজাৰৰ ফালে সোমাই আহিছোঁ ব'লকচোন মীনা বজাৰত কিনো আছে সকলোবোৰ দেখুৱাম আপোনালোকৰ ভিডিঅ'টো চাই থাকক thank you.
পালো মাত্রে দশদিন আছে বাকি নলবাৰীৰ হয় নলবাৰী চাই লুটক ৰাস আজি আমি আপোনালোকে আহিব চাই যাব নলবাৰীত ৰাস কেনে লাগে তিনিটা বাৰ দেখা পাব হৰি মন্দিৰত বহুতো মূৰ্তি আছে আৰু লাইটিংগিলাটো কমে বেছি গণেশ মন্দিৰ চকৰ পৰাই লাইটিং মোটামুটি আপোনালোকে 2 কিলোমিটাৰ খোজ কাঢ়ি পেলাব গণেশ মন্দিৰ চকৰ পৰা হৰি মন্দিৰক লৈকে 3 কিলোমিটাৰ এইটোৱে আপোনালোকে হৰি মন্দিৰ পাব হৰি মন্দিৰ পোৱাৰ আগতে আপোনালোকে মেলা বজাৰখন পাব তাতে সকলো চাকা টাকা সব দেখা পাব আহিব আজিৰ কাৰণে আহিলোঁ দিয়ক আহিম আৰু মানুহ বেছি হ'লি আহিব মানুহ হৈছে দিয়ক গাইজ বহুত মানুহ হৈছে এতিয়া ৰাতি কাম কৰি আছে দেখিছে নাই গাইজে ওপৰত বেছি কাম কৰি আছে কিলাৰে অনুমান ত বাই বাই গাইজ আৰু নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম।